Hello everyone, welcome back to another vlog. Aji vlog tolo belek dhono goye asu Nivir pratham hill station tour. Aru goye ase mu bhonti aru ephale amar Nivi aru Nivir sumu goye ase. Yes goye ase ta sokolue hoyto hunise thai dohor hibohagopar nije nise usorot ama bhonti ai loise swing gum aru Nivi khaise ki kata ei aso himoluguri paluhi pranob roi ase mane jibonor rong. Longding যাবৰ কাৰণে পূজা প্ৰাৰ্থনা কৰি আহিছে দিছৰে সাতটো ভাল লাগিছে Longding বুলি ললে আৰু বিশেষকে এই ফুটিয়ে বহুত মানে ভাল লাগিছে মনটো পবিত্ৰ কৰিছে আজি প্ৰথম দেখিছো ইয়া আচ্ছা ধুনিয়া কাজু বৰফি আৰু এফালে কালাকান আমি আৰম্ভ কৰিলো সাতা খাই ললো ধুনিয়া সিংৰা ধুনিয়া বুনিয়াল আৰু মজা আৰু আমি গৈ আছো এই ফিলে পাহাৰৰ ওপৰলে অৰুণাচলৰ Longding নিভি সসপাসা দেখিছেনে একদম মাকো একে এফালে জেকো একে বাই আৰু ইয়াত আহিবলৈ এটা সৰু পাঁচ এণ্ট্ৰি ফি দিব লাগে যিটো কাৰণে এখন আধাৰ কাৰ্ড দৰকাৰ এই তাত এণ্ট্ৰি পইণ্ট লংডিংতকৈও ধুনীয়া বুলি কৈছে আমাৰ পৰিবাৰে ইয়াত লগাই আছে চাওক কানুবাৰী এক কিলোমিটাৰ Longding 44 কিলোমিটাৰ ৱাও ভাঙি থাকিলে যে কথমটি বাছিলো ক'ব লাগিব কথমটি মানে আচলতে কেতিয়াবা এনেকৈ নিগেটিভ থাম্বনেইল দিলেহে ভিডিঅ'বোৰ কিছুমান চলে সেইটো নকৰিব এতিয়া মই এনেই জাষ্ট দেখুৱালোহে ক্লাইণ্ট পাতিছে পাছৰ কাৰণে Longding 46 খনচা 89 চাংলাং 132 Longding যাওঁতে লগ পালোঁ আমাৰ এইফালে আমাৰ পৰিয়ালৰ সদস্য একো একোজন চব বৰহাটৰ পৰা আহিছে পূৰা চুমুৱা গোটেই পাৰ্টি আহিছে বাপৰে মজা কাৰণে যাব লাগে আচলতে মই হৈছিলোঁ লাইন পাতি থৈছোঁ লাহে লাহে মানে আগবাঢ়ি যাম সেইডোখৰ পামগৈ কিবা কিবি সুধিব নাই বুলি ভাবিছিলোঁ কিন্তু নহয় পাছৰ কাৰণে আগবাঢ়ি যাব লাগে তোৰ চখ লগাই দিছোঁ প্ৰণৱ আগতে চিনেমা টিকেট কাটিছিলে এনেকৈ এটা অভ্যাস আছে সেইটো কাৰণে দি দিলোঁ গৰম ললে আৰু 50 টকাকৈ প্ৰতিজন লাইচেন্স আধাৰ কাৰ্ড লাগে হৈ গ'ল মানে আই ডি প্ৰুফ এটা হ'লে ভাল উইথ এড্ৰেছ প্ৰুফ তো এতিয়া কথাটো এনেকুৱা ধৰণৰ বাপৰে নিভিৰ কাৰণে 20 টকা এটা বিচাৰিছিলে না নালাগে যা হৈ যাব বুলি ক'লে গতিকে চাওঁ অঁ এতিয়া আমাৰ পাছটো দেখুৱাই দিয়া বা চাট কেইটো আমাৰ পাছ হৈ গ'ল এতিয়া আমি যাম নিদিয়া ন আহি সোমাই পালোহি কানুবাৰী টাউন প্ৰণৱ চিট বেল্টডাল মাৰি লোৱা এয়া এতিয়া আমি ধৰক কানুবাৰী টাউনশ্বিপ বুলি ক'ব লাগিব এতিয়া ইয়াত গিজিও আছে আৰু এতিয়া আমি যাওঁ Longding ইয়াৰ পৰা 40 কিলোমিটাৰ সুন্দৰ পাহাৰীয়া ঠাইৰ মাজে মাজে চাওক চাওক কি ধুনীয়া এনেকুৱা ধুনীয়া টকৌপাতৰ ঘৰ আৰু নিভিৰ প্ৰথম হিল ষ্টেচনটো বা নিভি এইটো পাহাৰ দেখিছা পালোহিয়ে অকণমান 1 কিলোমিটাৰ মাত্ৰ আহিছোঁ আৰু 1 কিলোমিটাৰ আহোঁতেই আপুনি বিশ্বাস কৰক কি ধুনীয়াকৈ অসমখন দেখিবলৈ পাইছে আৰু এই চাওক আমাৰ ধুনীয়া অসম আৰু এইফালে এইয়া চাওক নিভি ক'ত আহিছা এতিয়া মই মই নচলাওঁ চুমুৱে চলাব আৰু কথাটো কিয় খুব ভয় কৰি আছিল পাহাৰীয়া ৰাস্তাত চলাব নোৱাৰোঁ নাযাওঁ কিন্তু চলাব নিদিলে শিকিব কেতিয়া আমাৰ শ্ৰীদেৱী ফুলন দেৱী চব ৰেখা এয়াই ধুনীয়াকৈ গাড়ী চলাইছে কি সুন্দৰ লাগিছে আমাৰো কেতিয়া আহিব এনেকুৱা দিন আহিব আহিব ক্ৰাইটেৰিয়াত এলিজিবিলিটি ক্ৰাইটেৰিয়া দি দিবা যে ড্ৰাইভিং লাইচেন্স আছেনে গাড়ী চলাব জানে জানো নহ'লেও শিকাই দিবা পাছত তুমি চলাবা নে মই চলাম নে ভাল লাগিছে কণ্টিনিউ কৰিবা বহি যোৱা চলোৱা এইটো কিন্তু চাৰ্জ নোপোৱা হ'লে মই ড্ৰাইভাৰ দেখিছা নাই ফাইনেলি লগ পালোঁ এই আমাৰ প্ৰাঞ্জল দা প্ৰথম কথা হ'ল মোৰ অফিচৰ বছ একাউণ্ট অফিচাৰ যি কি নহয় বৰ ধুনীয়া ইউটিউব চেনেল এটা আছে চাব কৰ্মকী আছে চেনেলটোৰ নাম জীৱন আৰু সংস্থাপন ভাল লাগিল আৰু এতিয়া আমি আচলতে বৰ ধুনীয়া ঠাই এডোখৰত আছোঁ এয়া হ'ল এতিয়া কথম গা ধু ধু লাগিছে
Thank you so much. T song, I bless you. Wow. কি কইছা নিবি আমি যাব আম্ব কইছে কি লাগে নিবি কি লাগে তোমার নিবি জট গান লাগিব এত ওয়াও ও ঠাই নাম হল জেডুয়া আলোহি লংডিং এফালে ওয়েলকাম টু লংডিং লংডিং চারিয়ালি আমি বেক হলো গাড়ীত গৈছিলো আসলে খাবলে ঠাই বিচাৰি ফুৰিছো দেওবাৰ আহিলে অকমান চিন্তা কৰি আহিব খাবলে আপুনি দাৰু দোকান পাব কিন্তু এইবিলাক ৰেষ্টুৰেণ্ট চেষ্টুৰেণ্ট পটককৈ নাপায় টিঙৰ পৰা ডিব্ৰুগড় আচলতে 115 কিলোমিটাৰ তিনিচুকীয়া 129 কিলোমিটাৰ ৱাও হওক না চাওক না ভিউ চাওক ও কি কম মানে প্ৰণৱ তোমাক আমাৰ নিবি কণ আজা তৎমাটো পিনিতে দেই ক'ত পালোহি ক'ত পালোহি ৱেলকাম টু লংডিং ৰিজৰ্ট নট এ প্ৰমোচনেল ভিডিঅ' নিবি আমি ক'ত আহিছো চাবলৈ অহা হ'ল আৰু আহি লগ পালোঁ আমাৰ পূৰ্বাঞ্চল ফেমিলি ঠিক আছে বাই বাই দিব লাগিব অ'কে বাই টিং খাঙৰ আৰু কথাটো হ'ল ইয়াত বুক কৰিব লাগে বোলে ফোন কৰি গতিকে ইভাগে নিদিয়ে বুলি কৈছে চাওঁ কি হয় কি কথা দেওবাৰ ফাষ্টফুড এখন খোলা দেখিলোঁ তাতে খামা যাম এইজন এজন সদস্য থেংক ইউ ভাল লাগিল বাই থেংক ইউ ভাল ন মজা অঁ ভাল ভাল তো ধুনীয়া নিভিয়ে উপভোগ কৰিছে এফালে ভাইটি হত আৰু এফালে কি সুন্দৰ ঠাই চাওক চাওক না মানে নেপালোঁ এতিয়া আমি আকৌ ফাষ্টফুড এখনত খাওঁগৈ অৱশেষত পালোঁ এখন ফাষ্টফুডত খাওঁ আৰু যাওঁ আপোনাৰ বহিব পৰা চিষ্টেম আছে মানে বহিব পৰা চিষ্টেম আছে মানে ফ্ল'ৰত বহা চিষ্টেম আছে গীটাৰ আছে ধুনীয়া এটা জলছা হৈ যাব পাৰে আৰু এইফালে চকী টকী আছে সুন্দৰ কেনে প্ৰণৱ কেনেকুৱা হ'ল বাহিৰত বহি দিলোঁ ইমান গৰম উঠিলে বতাহটো আহিব পাবৰ কাৰণে কিন্তু আমাৰ ইতিমধ্যে আহি গ'ল চাওমিন প্ৰণৱে খাব মেগি আই এম এ মেগি বয় আৰু এতিয়া চাওমিন খাওঁ ইয়াত আণ্ডা চাওমিন ইয়াত চিকেন নাই বুলি কৈছে যি কি নহওক পাইছোঁ যে বন্ধ সময়ত আশীৰ্বাদ পাইছে কিন্তু আমি ধৰোঁ দেই প্ৰণৱ টকোপাতৰ দিয়া এনেকে ৱাটছ মানে ইয়াত বহি খাব পাৰি আচলতে এখন ৰেষ্টুৰেণ্ট কিবা আছিলে ফাষ্টফুড জাতীয় ইয়াত বহি খাবলৈ দিয়ে সেইফালে গৈছিলোঁ কিন্তু নাই আৰু নিভিহঁতে মাকে তাত খাই আছে আৰু এইফালে আমাৰ নিভিক লৈ মই অলপ ওলাই আহিলোঁ নিভি ৱাও অ' নিভি ভালুকটো ক'ত গ'ল আই ডণ্ট ন' অ' মাই গড নাই পোৱা ভালুক আছে মানে নাহে মাকৰ চপাটো ভালুক বুলি কৈ উলিয়াই আনিলোঁ এতিয়া নাই ক'লো ক'লো নেজানো মানে একদম মানে ন কি বিচাৰিম ক'ত গ'ল নাই ন ক'ত গ'ল বাৰু ভালুকটো কোনে দিগদাৰ কৰিছে জোতাযোৰ কেলে খুলি দিলা ধন কেলে এইটো কি কৰি থৈছা উপায় নাই প্ৰণৱক কিবা এটা আনিবলৈ পঠিয়ালোঁ সি গৈছে এফালে কি সুন্দৰ পৰিৱেশ আৰু জাষ্ট আহিছিলোঁহে ৰামধেনু বহুত দিনৰ মূৰত আজি ভণ্টিয়ে কৈছে যে তই ৰামধেনু আজি বহুত দিন দেখা নাই গতিকে বোলো একেলগতে পাই গ'লোঁ এয়া ৰামধেনু চাওক কি বিউটি ন কি লগালা কি
তো বন্ধু অকল কথাটো এনেকুৱা ধৰণৰ এটা তেলটো ভৰাব লৈছো আৰু এফালে তুমি পজ কৰি দিয়া ইয়ালে যদি আহে আপোনালোকে হয় তেল হাপে খাটিত ভৰাই আনিব লাগিব নহলে লং নিও এটা পেট্রোল পাম্প আছে এইটো আৰু পেট্রোল পাম্পটো ঠিক পাৰ হৈ এটা ৱাটাৰফল আছে এটো অকণমান ভিতৰত আপুনি আ হৈ থাকে ৰাস্তা কাষত নাপায় যিটো ডাঙৰ কথা শুনিছিলো এইটো আমি ভিডিঅত মেজৰিটি যিটো দেখোঁ এই জাষ্ট পেট্রোল পাম্পটো পাৰ হৈ এনেকৈ বাওঁ চাইডে চাব তাতে দেখিব অলপ ওপৰলৈ উঠি যাব লাগে কিন্তু আমি তালৈ নাযাওঁ নিভিক নিবলৈ অসুবিধা হ'ব আমি যাম অকণমান দূৰলৈ অকণমান তাত অকণমান দূৰলৈ যাম গতিকে এয়াই ৱাটাৰফল আৰু নদীখনৰ মানে সেইফালে যাম বুলি ভাবোঁতে আমাৰ এজন পৰিয়ালৰ সদস্য পালোঁ সোণাৰী মানুহ ইয়াত কাম কৰে গতিকে খুব ভাল লাগিল আৰু ইমান ধুনীয়া লোকেশ্যনত থাকে চাওক না ইয়াত ইয়াত ইয়াৰ পৰা দোকানখনৰ আমাৰ মাত দিছে বোলে ভাস্কৰ ভাল লাগিল আৰু এইফালে চাওক না কি ধুনীয়া ভেলি বা পৰিৱেশ আৰু আমি উপভোগ কৰিছোঁ নিবি ভাল লাগিছেনে আমি কি চাইছোঁ কি চাইছোঁ আমি এইটো চোৱা ৰেইনব' আকৌ ওলাই গ'ল দেখিছেনে এইটো ৰেইনব' কি ধুনীয়া দোকান ন সঁচাকৈ দেই যাওঁ ইয়াৰ পিছত জলপ্ৰপাত মানে কি বুলি কয় ঝৰ্ণাটো পাম তাৰপিছত ভিডিঅ'টো সামৰি মেঘালী হোৱা ৰদালী হোৱা সোণালী বদন মনোদন এই হেৰি হৈ গ'ল বিচাৰি পোৱা নাছিলোঁ এইটোৱে নি লাষ্ট ৱাটাৰফল আৰু নাই মানে হা মানে ইয়াতকৈ ডাঙৰ নে এনেকুৱাই হ'ব থাৰ্টি কিমান কিলোমিটাৰ 38 কিলোমিটাৰ আৰু নেযায় ভাই এইটোৱে চাওক তথাপিতো এইটো ডাঙৰ কি সুন্দৰ এইফালে চাওক গা ধুব পাৰিব এইফালে চবে গা চা ধুইছে এনজয় কৰিছে ফটো চটো তুলিছে ৱাও এইয়া নেযায় ভয় কৰিছে ক'ত আহিলা খঞ্চা ডিষ্ট্ৰিক্টত আছে সেইটো 38 কিলোমিটাৰ চাওক না বিজুলি হোৱা জোনালী হোৱা কাগদী ৰাতিৰ বৰষুণ তুমি নাই তথাপি তুমি যেন পৰি জৰে সৰু তৰা পোহৰৰে প্ৰকৃতি হৈ মনে মনে কথা চাওকচোন চব পিনে এইফালে চাওক কেন এইবোৰ চব বটল অকল মানে তেনেকুৱা ধৰণৰ আচলতে এই বস্তুবোৰ কেলৈ কৰে নিজৰ ঠাইডোখৰ অলপ ধুনীয়া কৰিবলৈ মন নাযায় নেকি বা আনৰ ঠাইডোখৰো মানে সদায় ভালদৰে আমি থ'ব লাগে যি কি নহওক লংডিঙৰ এনেকুৱা এটা মনমোহা দৃশ্যৰ পৰা আপোনালোকক বিদায় মানে মাঙিব লাগিব আপোনালোকে আহক লংডিং শিৱসাগৰৰ পৰা মেক্সিমাম আপোনাৰ কি বুলি ক'ম 90-100 কিলোমিটাৰত হৈ যায় গতিকে সেয়ে ডিব্ৰুগড়ৰ পৰা আহিব পাৰে সকলো পৰা আহিব পাৰে গুৱাহাটীৰ পৰাও ইভেন মানুহ আহিছে এইটোৱে আছিল আজিৰ ভিডিঅ' আশা কৰিলোঁ ভাল পালোঁ ভাল পালে যদি ভাল পালে লাইক এটা কৰক শ্বেয়াৰ কৰক যদি নতুন ছাবস্ক্ৰাইব কৰিলে একেবাৰে নাপাহৰিব ফ'ল' এটা কৰক ওপৰত গতিকে শেষত এটাই ক'ব লাগিব 1-2-3 জয় অসম জীৱনৰ ৰং চাব দেই চাব।